নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা ষ্টিম ফিছৰ ৰেচিপি লৈ আহিছোঁ। এইটো এটা মূলতঃ পাৰ্চি ৰেচিপি হয়, এইটো অকণো তেল ব্যৱহাৰ কৰা নহয়, খাবলৈ খুব সোৱাদ হয়। আজি মই বনাইছিলোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আহকচোন চাওঁ কেনেকৈ বনালোঁ মই। পাটানি মাছি বনাবলৈ প্ৰথমতে মই এয়া পাতল পাতল মাছ 4 পিচ ললোঁ। ৰৌ মাছৰ পেটৰ অংশটো ললোঁ। লৈ পেলাই ইয়াতে অকণমান নিমখ আৰু অকণমান নেমু ৰস দি পেলাই মেৰিনেট কৰি অলপ সানি 10 মিনিটমান সময় ৰাখি দিম। এতিয়া এই ৰেচিপিটোৰ বাবে আমি এটা চাটনি বনাই ল'ব লাগিব। আৰু চাটনিটোৰ কাৰণে মই লৈছোঁ এয়া কেঁচা জলকীয়া লৈছোঁ, অলপ নহৰু লৈছোঁ, এইখিনি নাৰিকল লৈছোঁ, নাৰিকল মই এনেকৈ টুকুৰাকৈ কাটি লৈছোঁ, আৰু এয়া লৈছোঁ নেমুৰ ৰস, আৰু এয়া গোটা জিৰা, আৰু এয়া 2 কাপ লৈছোঁ ধনিয়া কুটি লৈছোঁ মই, আৰু অকণমান চেনি লৈছোঁ আৰু নিমখ লৈছোঁ। এই গোটেইখিনি মই চাটনি বনাম। এতিয়া মই গোটেই বস্তুখিনি এটা বাটিত মিক্স কৰি ল'ম। এইখিনি নেমু ৰসখিনি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু ইয়াত অকণমান পানী দি পেলাই মিক্সিত মাৰিব লাগিব। পানী নিদিলে এইখিনি পিছা নাযাব। অলপ পানী দিম, বেছিকৈ নিদিওঁ। পানী দি পেলাই গোটেইখিনি মিক্সিত মাৰি ল'ম। এয়া চাওকচোন, মই ধুনীয়াকৈ একদম মিহিকৈ চাটনিটো বনাই ললোঁ। আৰু ইয়াতে মই এতিয়া মাছ কেইটুকুৰা দি দিম আৰু মাছখিনি ইয়াত লেটিয়াই পুৰা কভাৰ কৰি দিম চাটনিৰে সৈতে। এতিয়া মই কেইখনমান কলপাত এনে কাটি ললোঁ, ধুই ললোঁ, কাটি পেলাই ধুই পেলাই এতিয়া মই এই টাৱাখনৰ ওপৰত দি অলপ কোমল কৰি ল'ম। মাছখিনি মেৰিয়াবলৈ ভাল হ'ব, টাৱাখনৰ ওপৰত এনেকৈ দি দি কোমল কৰি ল'ম। এতিয়া মই এখন কলপাত ললোঁ, লৈ ইয়াৰ ওপৰতে মাছ এটুকুৰা দিম। চাটনি দি পেলাই কভাৰ কৰি দিব লাগিব মাছ টুকুৰা। দি এনেকৈ বান্ধি মেৰিয়াই দিব লাগিব প্ৰথমে। মেৰিয়াই দি সূতা দি বান্ধি দিম, খুলি নাযোৱাকৈ সূতা দি এনেকৈ মেৰিয়াই দিম। এনেকৈ মই গোটেই মাছকেইটুকুৰা মেৰিয়াই পেলাই এনেকৈ এটা এটা এনেকৈ এটা এটা টোপোলা বান্ধি ল'ম। এয়া চাওক, গোটেইকেইটুকুৰা মাছ মই এনেকৈ কলপাত দি মেৰিয়াই সূতা দি বান্ধি ল'লোঁ। এতিয়া মই ৰাইচ কুকাৰত অলপ পানী গৰম কৰি লৈছোঁ। লৈ ওপৰত এই চালনীখন দি ইয়াৰ ওপৰত মই মাছৰ টোপোলাকেইটা দি দিম। এনেকৈ দি বন্ধ কৰি 10 মিনিটমান সময় এনেদৰে হ'বলৈ। মোৰ 10 মিনিট হৈ গ'ল, মাছ পুৰা ষ্টিম হৈ গ'ল। মই অলপ ঠাণ্ডা হোৱাৰ পাছত উলিয়াই চাম। এয়া চাওকচোন, মোৰ মাছখিনি ঠাণ্ডা হওঁতে এয়া উলিয়াই ল'লোঁ আৰু মোৰ এয়া মাছটো ধুনীয়াকৈ সিজিছে। আৰু কলপাতৰ মেৰুৱা হৈছে কাৰণে কলপাতৰ আৰু ধনিয়াৰ ধুনীয়া এটা সুগন্ধ বাহিৰ হৈছে। ৰেচিপিটো খাবলৈ খুব ভাল হয়, আপোনালোকে বনাই চাবচোন। আৰু যদি মোৰ আজি ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।